नमस्कार বন্ধুসকল মই মৃদুস্মিতাই মোৰ চেনেল আসামিস বুক জুবাৰলৈ আপোনাক পুনৰবাৰ স্বাগতম জনাইছো। মই ইয়াত অসমৰ বিভিন্ন কিতাপৰ বিষয়ে আলোচনা কৰোঁ আৰু আপোনালোক যদি মোৰ চেনেলটোলৈ আজি প্ৰথমবাৰৰ বাবে আহিছে তেতিয়া হলে চেনেলটো সাবস্ক্রাইব কৰিব আৰু সাবস্ক্রাইব কৰাৰ লগে লগে বেল আইকনটো প্ৰেছ কৰি দিব যাতে মই দিয়া প্ৰত্যেকখন কিতাপৰ বিষয়ে আপোনালোকে জানিবলৈ পায়। চাওঁতে চাওঁতে 2020 বৰ্ষটো শেষ হ'বলৈহি হ'ল আৰু আমি শেষ মুহূৰ্তত আহি উপস্থিত হ'লোহি। কিন্তু এই 2020 বৰ্ষটো সঁচাকৈ চিৰস্মৰণীয় হৈ ৰ'বহি, কিয়নো 2020ত যি যিবোৰ ঘটনা আমাৰ চকুৰ আগত সংঘটিত হ'ল সেইবোৰ হয়তো আমি কেতিয়াও দেখা নাছিলোঁ বা আমাতকৈ ডাঙৰ লোকে কেতিয়াও কল্পনা কৰা নাছিল। কিন্তু তথাপিও 2021 চনটো বা কেনেকুৱা হয় তাৰ বিষয়ে কিন্তু আমি একো নাজানো। কিন্তু মই ভাবোঁ 2020 চনটো শেষ হোৱাৰ লগে লগে 21 চনটো যেতিয়া আগবাঢ়িব তেতিয়া 21 চনত আপোনালোক সকলো জীৱন সুন্দৰ হওক আৰু আপোনালোকৰ যাতে জীৱনটো 2021 চনে এক সুমধুৰ আৰু আপোনালোকৰ বাবে উন্নতি লগতে সুস্বাস্থ্য কঢ়িয়াই আনে তাৰেই কামনা কৰিছোঁ। লগতে এইটো কওঁ যে 2021 চন আৰম্ভ হোৱাৰ লগে লগে আপোনালোক প্ৰতিজ্ঞাবদ্ধ হওক যে আপোনালোকে সপ্তাহত নহ'লে মাহত প্ৰত্যেক মাহতে এখনকৈ যিকোনো ধৰণৰ কিতাপ আপোনালোকে যাতে পঢ়ে বা কিতাপৰ প্ৰতি আপোনাৰ ল'ৰা ছোৱালী আপুনি যদি অভিভাৱক তেতিয়াহ'লে আপোনাৰ সন্তানক আগ্ৰহী কৰি তোলক। 2020 চনত মই ক্ৰয় কৰা কেইখনমান মূল্যৱান কিতাপ আৰু অসমীয়া সাহিত্যৰ কিতাপবোৰ সঁচাকৈ পঢ়িলে যে অন্তৰ চুই যায় আৰু বিশেষকৈ মই যিহেতু কিতাপ পঢ়ি ভাল পাওঁ সেইকাৰণে ভাবোঁ নেকি প্ৰত্যেকখন কিতাপেই বৰ ধুনীয়া। আজি মই সেইকাৰণে আপোনালোকৰ ওচৰলৈ লৈ আহিছোঁ 2020 বৰ্ষত মই ডিচেম্বৰ মাহৰ প্ৰথম ভাগত ক্ৰয় কৰা কেইখনমান বিশেষ কিতাপৰ বিষয়ে আপোনালোকৰ আগলৈ। মই কিনি অনা প্ৰথমখন কিতাপ হৈছে মৃণাল কলিতাৰ বকুল ফুলৰ দৰে আৰু তৰুণ প্ৰজন্মৰ শিল্পী বা লেখকে লিখা প্ৰতিভাৱান লেখকে লিখা এখন কিতাপ আৰু কিতাপখন বৰ সুন্দৰ আৰু পঢ়িবলৈ কিন্তু মই আহ্বান জনাইছোঁ যেনেকৈ মোৰো এটা সপোন আছে কিতাপখন ঠিক তেনেকুৱাৰ দৰে এই বকুল ফুলৰ দৰে কিতাপখন। আৰু জানিব পৰা মতে যে প্ৰতিভাৱান লোকৰ কিছুমান এনে কিছুমান প্ৰতিভা থাকে কিছুমান ব্যক্তিৰ যিবোৰ প্ৰতিভা কেতিয়াও লুপ্ত হৈ নাযায় বা কেতিয়াবা নিৰুদ্দেশ হৈ যাব খুজিলেও কিন্তু সেই প্ৰতিভা বা সেই যি এক ব্যক্তিত্ব সদায় মানুহৰ মাজলৈ আগুৱাই আহে আৰু তাৰেই প্ৰতিফলন হৈছে মৃণাল কলিতাৰ বকুল ফুলৰ দৰে। দ্বিতীয়খন কিতাপ হৈছে কাঞ্চন অনুৰাধা শৰ্মা পূজাৰী আৰু সদায় মই অনুৰাধা শৰ্মা পূজাৰী বাইদেউৰ কিতাপ পঢ়ি বহুত ভাল পাওঁ আৰু ইয়াৰ মূল্য হৈছে মাত্ৰ 80 টকা। আৰু ইয়াৰ যিটো কাহিনী ক'বলৈ গ'লে এগৰাকী নাৰী চৰিত্ৰৰ ওপৰত ভিত্তি কৰি লিখা হৈছে যাৰ নাম হ'ল কাঞ্চন। আৰু কিতাপখন যদি সঁচাকৈ পঢ়ে কাঞ্চনখন মই ভাবোঁ এগৰাকী নাৰী হিচাপে বা এগৰাকী নাৰীক উপলব্ধি কৰিব পাৰিব। আৰু এই কিতাপখনত বাইদেৱে কাঞ্চনক বৰ এক বেলেগ ৰূপত উপন্যাসখনত দাঙি ধৰিছে সেয়ে মই আশা কৰিছোঁ আপোনালোকে কাঞ্চনখন এবাৰ নিশ্চয়কৈ পঢ়িব। তৃতীয়খন কিতাপ হৈছে ময়ূৰ বৰাৰ অসমীয়াত্বৰ জ্যোতি আৰু ইয়াত এইখন ক'বলৈ গ'লে উপন্যাস নহয় এখন নন ফিকশ্যন বুক বুলি ক'ব লাগিব। আৰু যিসকল লোকে নন ফিকশ্যন কিতাপ পঢ়ি পেলাই ভাল পায় বিশেষকৈ জাতীয়তাবাদ অসমীয়াত্বৰ ধাৰণা আৰু ইয়াত বিশেষকৈ অসমীয়াৰ আজি কি গতি বা লগতে আছে নামঘৰ এনেকুৱা বিভিন্ন ধৰণৰ টোকাৰ ওপৰত ভিত্তি কৰি লিখিছে আজিৰ সমাজৰ প্ৰচলিত কিছুমান ঘটনা। আৰু মই ৰেকমেণ্ড কৰোঁ যিবোৰ লোকে নন ফিকশ্যন বুকবোৰ পঢ়ি ভাল পায় বিশেষকৈ ৰাজনীতিমূলক কথা বা কোনোবা সমালোচনাত্মক কথা পঢ়ি যোনে ভাল পায় এই কিতাপখন নিশ্চয়কৈ এবাৰ আপোনালোকে পঢ়িব পাৰে। দাম মাত্ৰ 220 টকা। তাৰ পাছৰ কিতাপখন হৈছে জীৱন জীৱন বৰ অনুপম ডক্টৰ নিৰ্মলপ্ৰভা বৰদলৈ বাইদেউৰ। আৰু এই কিতাপখনত বাইদেৱে নিজৰ আত্মজীৱনীৰ বিষয়ে লিখিছে আৰু এই কিতাপখন প্ৰথমে মানে তেওঁৰ জীৱনৰ ঘটনাসমূহ প্ৰথমে প্ৰান্তিকত প্ৰচাৰিত হৈ আছিল কিন্তু শেষলৈ প্ৰান্তিকৰ স্বত্বাধিকাৰীজনে যেতিয়া তেওঁক অনুৰোধ কৰিলে লাষ্টলৈ তেওঁ এইখন আত্মজীৱনী হিচাপে লিখিলে যদিও শেষৰ ভাগলৈ বাইদেউৰ বিভিন্নতা ৰোগ হোৱাৰ বাবে নিৰ্মলপ্ৰভা বৰদলৈ খৰ ধৰকৈ লিখি উলিয়ালে। তথাপিও বৰ এক সুন্দৰ কিতাপ, জীৱনৰ উৎসাহ আৰু প্ৰেৰণাৰ বাবে উৎকৃষ্টতম কিতাপখন বুলি ক'ব লাগিব জীৱন জীৱন বৰ অনুপম। তাৰ পাছৰ কিতাপখন হৈছে মহাৰথী আৰু চন্দ্ৰপ্ৰসাদ শইকীয়া আৰু ইয়াৰ মূল্য মাত্ৰ 180 টকা। আৰু লগতে আপোনালোক সকলোৱে যিসকলে মহাভাৰত ৰামায়ণ আদি পঢ়ি ভাল পায় বা বিভিন্ন
ধৰণৰ গ্ৰন্থ যিবোৰ পৌৰাণিক হয় আপোনালোকৰ যদি মন চুই যায় তেতিয়াহ'লে নিশ্চয়কৈ এই মহাৰথী কিতাপখন আপোনালোকে পঢ়িব পাৰে। কিয়নো যেনেকৈ ডক্টৰ জয়শ্ৰী গোস্বামী মহন্ত বাইদেউৰ গান্ধাৰী, এনেকৈ বিভিন্নটা মহাভাৰতৰ চৰিত্ৰৰ ওপৰত বিশ্লেষণ কৰি লিখা কিতাপ, আৰু তাৰে এটা বিশিষ্ট চৰিত্ৰ বুলি ক'ব লাগিব মহাৰথী, যাৰ নাম কৰ্ণ। আৰু সেই কৰ্ণই নিজৰ জীৱন কাহিনীটো কেনেকৈ প্ৰথম জন্মৰে পৰা মাতৃহাৰা, লগতে ৰাজপুত্ৰ হৈ পেলাইও সুতক বংশত জন্ম লাভ কৰি তাত থকাৰ বাবে যি এক অপমান লগতে হানিৰ সৃষ্টি হৈছে, সেই বিষয়ে এই কিতাপখনত কৰ্ণৰ চৰিত্ৰটো বিশ্লেষণ কৰি লিখি উলিয়াইছে। আৰু শেষৰখন কিতাপ হৈছে কোন হৰিণৰ চেকুৰ অনুৰাধা শৰ্মা পূজাৰী। আৰু এইখন কিতাপ প্ৰথমে মই পঢ়িছিলোঁ, তাৰপাছত মোৰ লগৰ এজনী তাত দেখিলোঁ, তাৰপিছত পঢ়িবলৈ খুব মন গ'ল। তাৰপিছত যেতিয়া মই ডিচেম্বৰ মাহৰ শেষৰ ফালে নগাঁৱৰ পৰা গৈ সোণ হৰিণৰ চেকুৰখন কিতাপ লৈ আহিলোঁ, লৈ অহাৰ পিছত পঢ়োঁতে পঢ়োঁতে মনত পৰিছে যে এটা চৰিত্ৰ আছিল, সেই ল'ৰাটোৱে শেষলৈ আহি পেলাই কলৰ খেতি কৰিছিলহি। তেতিয়াই মনত পৰিল, হয় কিতাপখন মই আগতেই পঢ়িছিলোঁ। সেয়ে মই আপোনালোকক পঢ়িবলৈ কওঁ সোণ হৰিণৰ চেকুৰ। এজন ল'ৰা যিয়ে নিজৰ পঢ়া শুনাৰ কথাৰ লগতে যেতিয়া পঢ়া শুনা বাদ দিয়াৰ পিছত নিজৰ জীৱনটো কেনেকৈনো প্ৰতিষ্ঠিত কৰিব, যিহেতু আমি গ্ৰেজুৱেশ্যন কমপ্লিট কৰাৰ লগে লগেই বেকাৰ নামৰ টেগ এটা আমাৰ কপালত লাগি যায়। সেয়ে তেওঁ পঢ়ি থকা সময়তে চিন্তা কৰি উলিয়াইছিল যে কেনেকৈনো তেওঁ স্বাৱলম্বী হ'ব, আৰু দেউতাকক শেষৰ ফাললৈ উপন্যাসখনত কৈছিলে ভাল লগা কথা, সেইকাৰণে কৈছোঁ যে দেউতা, আপোনাৰ যে আছে মাটি কেইবিঘা, তাত গৈ পেলাই মই মানে ব্যৱসায় কৰিম, আৰু সেই ব্যৱসায় হৈছে কলৰ খেতি। আৰু এইটো এক সুন্দৰ কথা, আৰু মই ভাবোঁ কিতাপখন আপোনালোক সকলোৱে পঢ়ক। তেতিয়াহ'লে বন্ধুসকল, আজিলৈ বিদায় মাগিছোঁ। আশা কৰিছোঁ এনেকৈ আপোনালোকে মোক মৰমবোৰ দি যাব, আপোনালোকৰ ৰিকুৱেষ্টৰ কিতাপবোৰ দিনে দিনে আহি থাকিব, আৰু কোনোবাই যদি বিচাৰে যে আপোনালোকৰ কিতাপবোৰ মোৰ লগত শ্বেয়াৰ কৰিবলৈ, তেতিয়াহ'লে নিশ্চয়কৈ তলত দিয়া ডেছক্ৰিপশ্যনৰ লিংকটোত গৈ মোক এটা মেছেজ দি দিলেই হ'ল, মই আপোনালোকৰ ভিডিঅ'বোৰ দিবলৈ চেষ্টা কৰিম। আৰু লগতে আপোনালোকে ৰিকুৱেষ্ট কৰি যোৱা কিতাপৰ ভিডিঅ'বোৰ এতিয়া 2021 চন আৰম্ভ হোৱাৰ লগে লগে আপোনালোকে পাই থাকিব, সেয়ে শেহতীয়াকৈ 2020 চনটোক বিদায় দি নতুন বছৰৰ আৰম্ভণি কৰি শুভ নৱবৰ্ষ বুলি কৈ আপোনালোকৰ পৰা বিদায় মাগিলোঁ। নমস্কাৰ, ধন্যবাদ।